বন্ধুসকল নমস্কাৰ। ৰাজ্যৰ শিক্ষা বিভাগৰ শিক্ষক নিযুক্তিৰ ওপৰত আজি এটা অতিকৈ গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশ পাইছে। চাওক, বাতৰি অনুসৰি বিদ্যালয় শিক্ষা বিভাগৰ নিৰ্দেশনা বেটাৰমেন পৰীক্ষাৰ নম্বৰ গ্ৰহণযোগ্য নহ'ব নথিপত্ৰ পৰীক্ষণত। তে বন্ধুসকল, বাতৰিটো সবিশেষ জানিবলৈ চেষ্টা কৰোঁ। ৰাজ্যৰ 9 সহস্ৰাধিক স্নাতকোত্তৰ আৰু স্নাতক শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়াত বিষয় সলনি কৰি বেটাৰমেন দিয়া পৰীক্ষাৰ মাৰ্কশ্বীট গ্ৰহণযোগ্য নহ'ব। এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা প্ৰদান কৰিছে বিদ্যালয়ৰ শিক্ষা বিভাগে। নিৰ্দেশনাত উল্লেখ থকা অনুসৰি শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে নথিপত্ৰ পৰীক্ষণত উচ্চতৰ মাধ্যমিকৰ মূল মাৰ্কশ্বীট আৰু বেটাৰমেণ্টৰ মাৰ্কশ্বীট দুয়োখন গণ্য কৰা হ'ব, কিন্তু দুয়োখন মাৰ্কশ্বীটতে থকা বিষয়সমূহ একে থাকিব লাগিব। উচ্চতৰ মাধ্যমিকৰ মূল মাৰ্কশ্বীটত নথকা বিষয়ৰ মাৰ্কশ্বীট নথিপত্ৰ পৰীক্ষণত গ্ৰাহ্য নহ'ব। অৰ্থাৎ বিষয় সলনি কৰি বেটাৰমেণ্ট দিয়া মাৰ্কশ্বীট শেহতীয়া নিযুক্তি প্ৰক্ৰিয়াত বিবেচনা নকৰে শিক্ষা বিভাগে। উল্লেখযোগ্য যে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অসম ৰাজ্যিক মুক্ত বিদ্যালয়ৰ জৰিয়তে বেটাৰমেণ্ট দিয়া মাৰ্কশ্বীটেৰে শেহতীয়া নিযুক্তি প্ৰক্ৰিয়াত যথেষ্ট সংখ্যক প্ৰাৰ্থীয়ে আবেদন জনাইছিল। তে বন্ধুসকল, বাতৰিটো অনুসৰি এইটোৱেই ইনফৰ্মেশ্যন যে যিসকল প্ৰাৰ্থীয়ে বেটাৰমেণ্ট দিছিলে তেওঁলোকৰ বেটাৰমেণ্টৰ যদি মাৰ্কশ্বীট দুয়োখন, অৰ্থাৎ মূল মাৰ্কশ্বীট আৰু বেটাৰমেণ্টৰ মাৰ্কশ্বীটৰ যদি দুয়োখনৰ ছাবজেক্ট একে হয়, তেতিয়াহ'লে শিক্ষা বিভাগে সেইখন গ্ৰহণ কৰিব বুলি উল্লেখ কৰিছে। আৰু যদি দুয়োখনৰ ছাবজেক্ট বেলেগ বেলেগ হয়, তেতিয়াহ'লে তেওঁলোকে গ্ৰহণ নকৰিব বুলি এই বাতৰিটোৰ যোগেৰে অৱতাৰণা কৰা হৈছে।